হাই এভরিওয়ান, তুমি জানিলে আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। এতিয়া আবেলি হ'ল, কাৰ্ফিউ ষ্টাৰ্ট হৈছে বাৰু, আৰু কাৰ্ফিউ ষ্টাৰ্ট হোৱাৰ লগে লগে আমি ওলালোঁ। আচলতে বেছি দূৰ নহয়, একদম কাষতে, পাঁচ মিনিটমান দূৰত মাহীহঁতৰ ঘৰ। গৈয়ে থাকোঁ, গম পায় আগৰ ভিডিঅ'ত যোনে যোনে দেখিছে গম পাব। পূৰা চাৰ্জাৰ লৈ গৈ আছোঁ কাৰণ মোবাইলত চাৰ্জ নাই, কাৰণ ঘৰতে সোমাই আছোঁ, ভাল নালাগে কাৰণে গৈ আছোঁ তাত, অলপ সময় থাকি গুচি আহিম। তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাক আজি স্পেচিয়েল খানা খুৱাব। এ, ক'ত বইল কৰি আছা? বাচন নাই, চাওমিন আমাৰ চাওমিনটো বইল হৈ গ'ল, এতিয়া বান্ধাকবি কাটি আছো। বহুত বেছি আমাৰ কি নাই, যোগান নাই, যিখিনি আছে সেইখিনিকে থুলমূলকে বনাম। চাই থাকক, এইটো ৰেচিপি নহয়, কি খাম সেইটোহে দেখাম। ডাঙৰকে প্ৰিপাৰেশ্যন কৰি আছে, বান্ধাকবিটো ফ্ৰাই কৰি আছে। বেলেগ একো নাই, আগতে বস্তু বান্ধাকবি আছে, বান্ধাকবিতে বনাব। এতিয়া আমি বানানা চিপ্ছ খাই আছোঁ, আৰু আমি ৰাখি থওঁ যে এইখিনি কম হ'ব, সেইকাৰণে আলু বইল দিব লাগে। ঠিক আছে, লগ পাই দিম। এইখিনি বান্ধাকবি আধা কাঁচাকৈ ভাজি থৈ দিছে, আৰু ইয়াতে বিলাহী, পিঁয়াজ আৰু কিবা কিবি মছলা থাকিব, মিক্স কৰি থাকিব। কেৰাহীটো ইগনৰ কৰক, ইহঁতৰ বহুত পুৰণি কেৰাহী, সেইকাৰণে মামৰে খাইছে। মামৰে খোৱা নাই লৈছে আৰু। তেল কম হ'ল নেকি? এয়া ৰান্ধনি, এয়া খাবলগীয়া অডিয়েঞ্চ, আৰু এয়া মই মোৰ হয়। কি হ'ব হ'ব আৰু নাজানো, আমি যিমান পাৰো চেষ্টা কৰিছোঁ। অলপ লাগি গ'ল, দিব নালাগে নেকি? লাগিবতো এইটো, অলপমান ইমান পানী পানী, অঁ গোটা গোটা হৈ গ'ল। হৈ গৈছে, কালাৰটো ঠিক হোৱা নাই কাৰণ বাচনটো ভাল নাই, কিন্তু খাই চাইছোঁ, টেষ্ট কৰিছোঁ, ভাল হৈছে, ভাল হৈছে না? আমি দুজনে টেষ্টাৰ, এতিয়া খাম আপোনালোকক দেখুৱাই দেখুৱাই চাই দিবা। এতিয়া খাই লওঁ, অলপ পিছত লগ পাইছোঁ, খোৱাৰ টাইমত ভিডিঅ' কৰিব নাপায়।
ঘৰত আহি পালেও হাং ঘাটি গৰম লাগিছে, দেখিছে খামি আছোঁ মই, সেইকাৰণে বেছি দীঘলীয়া নকৰোঁ আৰু। যিসকলে ভিডিঅ'টো সম্পূৰ্ণকৈ চালে তেখেতসকল কমেণ্ট কৰি জনাব কেনেকুৱা পালে। বন্ধত ঘৰতে আছে সেইকাৰণে সৰু সৰু যি পাৰিছোঁ তেনেকৈ দেখুৱাই গৈছোঁ আৰু। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেখেতসকলৰ কাৰণে অনুৰোধ, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাকী নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰবাৰ লগ পাম, তেতিয়ালৈকে বাবাই। আজি নোৱাৰোঁ আৰু, মানে একদম গলি গৈছোঁ গৰমত।